নমস্কাৰ, নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ আপোনাক স্বাগতম জনাইছোঁ। আপুনি চাই আছে আজিৰ অসমীয়া দৈনিক ৰাশিফল। আজি ইংৰাজী 2021 চনৰ জানুৱাৰী মাহৰ 9 তাৰিখ আৰু অসমীয়া পুহ মাহৰ 24 তাৰিখ, শনিবাৰ, কৃষ্ণা একাদশী তিথি আৰু বিশাখা নক্ষত্ৰ। আজি জন্ম হ'লে জাতক জাতিকাৰ বৃশ্চিক ৰাশি, বিপ্ৰবৰ্ণ আৰু দেৱাৰীগণ হ'ব, আৰু যদি আজি আদ্যায়িটো হয় তেতিয়া পতিহীনা যোগ হ'ব। যাত্ৰাত আজি পূব দিশৰ বাহিৰে আন সকলো দিশতে দুপৰীয়া 11:30 বজাৰ পাছত ভাল সময় পাব। খাদ্যত আজি উৰহি আৰু ৰাতিলৈ পুৰৈ শাক নিষিদ্ধ। এইখিনিতে আপোনাক অনুৰোধ কৰোঁ যে আমাৰ নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু ন'টিফিকেশ্যন বেলটো টিপি অল বুটামটো ছিলেক্ট কৰি ৰাখক। তেতিয়া আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'ব। আৰু ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিব, তেতিয়া পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈ উন্নত পৰ্যায়ত দিবলৈ আমি উৎসাহিত হ'ম। লগতে ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ দিনটো সুন্দৰ আৰু সুস্থিৰ হোৱাত সহযোগিতা আগবঢ়াওক। আপোনাৰ আজিৰ দিনটো সৰ্বতোপকাৰে মংগলময় হোৱাৰ কামনা কৰিলোঁ। আহক এতিয়া আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ। প্ৰথমতে মেষ ৰাশি। কৰ্মক্ষেত্ৰত আজি আপুনি অধিক পৰিশ্ৰম আৰু ব্যস্ততাৰে সময় পাৰ কৰিব লগা হ'ব পাৰে, হ'লেও শেষ পৰ্যন্ত আপুনি সফল হ'ব পাৰিব। স্বাস্থ্যজনিত কাৰণত পৰিৱেশত শাৰীৰিক দুৰ্বলতাই আপোনাৰ মানসিক দুৰ্বলতাৰো কাৰণ হ'ব পাৰে। সামাজিক পৰিৱেশতো ভ্ৰমণ সংক্ৰান্ত কাৰণত আজি আপোনাৰ কৰ্ম পৰিৱৰ্তন হোৱাৰ যোগ আছে। শিক্ষাৰ পৰিৱেশ গতানুগতিক হ'ব, যদিও কোনো কাৰণত প্ৰিয় বন্ধুৰ লগত যাতে আপোনাৰ বিবাদ আদি নহয় তালৈ আপুনি আজি লক্ষ্য ৰাখিব লাগিব। স্বাস্থ্যৰ প্ৰতিও আজি আপোনাৰ অধিক মনোযোগৰ আৱশ্যক আছে। কোনো প্ৰাণীৰ দ্বাৰা হ'ব পৰা আঘাতৰ পৰাও আজি আপুনি সতৰ্কতা গ্ৰহণ কৰা উচিত। প্ৰেমত আপোনাৰ সকলো শুভভাৱ অটুট থাকিব, যদিও সাময়িক বিচ্ছেদে মনত সামান্য দুখো দিব পাৰে, কিন্তু সংযোগত গতানুগতিকতা অব্যাহত থাকিব। আজিৰ দিনটো আপোনাৰ মিশ্ৰ ফলৰ হ'ব। গৃহত কোনো উৎসৰ পৰা অৰ্থপ্ৰাপ্তিত আপোনাৰ আশা পূৰণ হ'ব। কোনো বিশেষ অতিথিৰ আগমনৰ সংবাদেও আজি আপোনাক আনন্দ দিব, কিন্তু অকস্মাত আপোনাৰ পিতৃৰ বা গুৰুজনৰ স্বাস্থ্যৰ অৱনতিৰ বাবে আপোনাৰ অৰ্থক্ষয়ৰ লগতে কৰ্ম নষ্ট হোৱাৰ আশংকাও দেখা যায়। হ'লেও গৃহ পৰিৱেশত স্বাভাৱিকতা অটুট থাকিব। আপোনাৰ আজি কফি ৰং আৰু 8 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 3 সংখ্যা অধিক অশুভ। বৃষ ৰাশি। স্বাস্থ্যত পুৰণা ৰোগৰ অশান্তিয়ে কৰ্মৰ পৰিৱেশতো আপোনাৰ মানসিক দৃঢ়তা যাতে নকমায় তাৰ বাবে আপোনাৰ আজি যত্নৰ আৱশ্যক, কিন্তু সামাজিক পৰিৱেশ আপোনাৰ অনুকূলে থাকিব। যিকোনো ক্ষেত্ৰতে জ্যেষ্ঠ ব্যক্তিৰ সহযোগে আপোনাক উৎসাহ যোগাব। আজি কোনো ধৰ্মীয় কৰ্মতো আপুনি অংশগ্ৰহণ কৰিব লগা হ'ব পাৰে। শিক্ষাৰ্থীয়ে সকলো দিশতে উন্নতি অব্যাহত ৰাখিব পাৰিব। আপোনাৰ আজি বিদ্যাখ্যাতি বৃদ্ধিৰ লগতে বস্ত্ৰ আদি সামগ্ৰী প্ৰাপ্তিটো আশা পূৰণৰ যোগ আছে। পৰীক্ষা আদিটো স্থান প্ৰাপ্তিত আপোনাৰ আনন্দ থাকিব। আজি আপোনাৰ নতুন সৎবন্ধুৰ সংখ্যা বাঢ়িব। প্ৰেমত প্ৰিয় ব্যক্তিৰ সংগ প্ৰাপ্তিৰ যোগ আছে। বন্ধুৰ সৌভাগ্য প্ৰাপ্তিৰ সংবাদ লাভ কৰিও আপুনি আনন্দিত হ'ব পাৰিব। স্থায়িত্বকৰণৰ আলোচনাইও আজি আগস্থান পোৱাৰ লগতে অগ্ৰগতি লাভ কৰিব। দিনটো আপুনি আশা কৰা ধৰণেই উন্নত পাব। গৃহত কোনো উৎসৰ পৰা অৰ্থপ্ৰাপ্তিত আপোনাৰ আশা পূৰণৰ যোগ আছে। আজি বাহন বা কোনো অলংকাৰ আদি ক্ৰয়ৰ আঁচনি আপুনি প্ৰস্তুত কৰিব পাৰে। কোনো বন্ধুক আপুনি আজি আৰ্থিক সহযোগিতাৰ আশ্বাস দি নিজেই যাতে চিন্তাত নপৰে তাৰ প্ৰতিও লক্ষ্য ৰখা উচিত। দিনটোৰ পৰিৱেশ আপোনাৰ আজি মিশ্ৰ ফলৰ হ'ব। আপোনাৰ আজি বগা ৰং আৰু 3 সংখ্যা অধিক শুভ থাকিব আৰু মুগা ৰং আৰু 8 সংখ্যা অধিক অশুভ হ'ব। মিথুন ৰাশি। স্বাস্থ্যত সামান্য পৰিৱেশিক অশান্তিয়ে অধিক শাৰীৰিক দুৰ্বলতা অনুভৱে মানসিক দুৰ্বলতাৰ কাৰণো হোৱাৰ আশংকা দেখা যায়, যাৰ বাবে অভাৱত আপোনাৰ কৰ্ম নষ্ট হ'ব পাৰে। সামাজিক ক্ষেত্ৰত বিভিন্ন প্ৰকাৰৰ বাধাই আপোনাক অশান্তি দিলেও আপোনাৰ উৎসাহ অব্যাহত থাকিব আৰু বিভিন্ন দিশত আপোনাৰ সফলতাও থাকিব। মাথো আপোনাৰ আজি মানসিক পৰিশ্ৰম বাঢ়িব। শিক্ষাৰ প্ৰতি উৎসাহ থাকিব যদিও স্বাস্থ্যজনিত কাৰণত পৰিৱেশ যাতে নিম্নগামী নহয় তাৰ বাবে আপোনাৰ যত্নৰ আৱশ্যক। পৰীক্ষা আদিটো বাঞ্ছিত স্থান প্ৰাপ্তিৰ বাবে আপোনাৰ অধিক যত্নৰ প্ৰয়োজন আছে। আজিৰ পৰিৱেশত আপোনাৰ স্থান আৰু মানৰ পৰিৱৰ্তন নহয়।
প্ৰেমৰ ক্ষেত্ৰত আপোনাৰ সকলো শুভভাৱ অটুত থকাৰ পাছতো বিবাহ আদিৰ ক্ষেত্ৰত বিভিন্ন জটিলতা বৃদ্ধিৰ যোগ, যাৰ বাবে স্থায়িত্ব লাভত বিলম্বই আপোনাৰ মানসিক অশান্তিৰ কাৰণ হ'ব পাৰে। বন্ধুৰ সংগত সময় অতিবাহিত কৰি সুখী হ'ব পাৰিব। গৃহত আজি কোনো ধৰ্মীয় কৰ্মৰ প্ৰতি আপোনাৰ আগ্ৰহ বাঢ়িব, য'ত সামান্য অৰ্থ ব্যয় কৰিও আপুনি সুখ অনুভৱ কৰিব পাৰিব। কোনো বন্ধুৰ মাংগলিক অনুষ্ঠানত অংশগ্ৰহণৰ যোগো আছে। পৰিৱেশত আপোনাৰ অৰ্থ চিন্তাও আজি অব্যাহত থাকিব, যদিও কোনো বিশেষ সম্পদ ক্ৰয়ৰ আঁচনিও আপুনি প্ৰস্তুত কৰিব পাৰে। আপোনাৰ আজি ক্ৰীম ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু কফি ৰং আৰু 8 সংখ্যা অধিক অশুভ হ'ব। কৰ্কট ৰাশি, স্বাস্থ্যত পুৰণা ৰোগৰ অশান্তিয়ে যাতে আপোনাৰ কৰ্ম নষ্ট নকৰে তাৰ প্ৰতি সাৱধানতা লোৱাৰ লগতে আজি আপুনি চিকিৎসা বিভ্ৰাত নহ'বলৈও সাৱধানতা ল'ব লাগিব। সামাজিক ক্ষেত্ৰত কোনো অসৎ ব্যক্তিয়ে মিছা অপবাদ প্ৰচাৰ কৰি যাতে আপোনাৰ মান সন্মানত আঘাত কৰিব নোৱাৰে তালৈ আপুনি লক্ষ্য ৰখা উচিত। দুৰ্ভ্ৰমণৰ বাবেও আজি আপোনাৰ কৰ্ম পৰিৱৰ্তন হ'ব পাৰে। শিক্ষাৰ পৰিৱেশত আপোনাৰ উন্নতি অব্যাহত থাকিব, যদিও আজি আপুনি স্বাস্থ্যৰ প্ৰতিও অধিক যত্ন ল'ব লাগিব। অভাৱত আপোনাৰ বন্ধুৰ লগত হ'ব পৰা বিবাদ আদিয়ে আপোনাক মানসিক অশান্তি দিয়াৰ লগতে যাতে আপোনাৰ সৎবন্ধু হ্ৰাস নকৰে তালৈ আপুনি লক্ষ্য ৰখা উচিত। প্ৰিয় ব্যক্তিৰ কোনো প্ৰকাৰৰ আচৰণ বা ব্যৱহাৰত আপুনি অসন্তুষ্ট হ'লেও বাদ বিবাদ আদিৰ পৰা বিৰত থাকিবলৈ যত্ন কৰক। এনে কাৰণত আপোনাৰ মানসিক অশান্তি বৃদ্ধিৰ লগতে আপোনালোকৰ সম্পৰ্কৰো অৱনতিৰ আশংকা থাকিব। যিকোনো ক্ষেত্ৰতে আপোনাৰ ধৈৰ্য আৰু সংযমৰ প্ৰতি লক্ষ্য ৰখা উচিত। গৃহত ভ্ৰমণত লাভ কৰা সফলতাই আপোনাক আনন্দ দিব। সন্তানৰ বাবে অধিক ব্যয় হ'লেও তেওঁলোকৰ উন্নতিটো আপোনাৰ আনন্দ থাকিব। কোনো বিশেষ অনুষ্ঠান আয়োজনৰ ক্ষেত্ৰত পাৰিবাৰিক আলোচনাৰ মাধ্যমেৰে আগবাঢ়িলে দাম্পত্যৰ দ্বিমত নাথাকিব, দিনটো মধ্যমীয়া হ'ব। আপোনাৰ আজি ৰঙা ৰং আৰু 4 সংখ্যা অধিক শুভ থাকিব আৰু মুগা ৰং আৰু 8 সংখ্যা অধিক অশুভ হ'ব। সিংহ ৰাশি, স্বাস্থ্যত পৰিৱেশিক তথা পুৰণা ৰোগৰ অশান্তিয়ে কৰ্মৰ পৰিৱেশতো আপোনাৰ মনোবল যাতে নকমায় তাৰ প্ৰতি আপোনাৰ যত্নৰ আৱশ্যক। কিন্তু সামাজিক তথা ৰাজনৈতিক ক্ষেত্ৰত স্বাস্থ্যৰ অশান্তিয়ে বিশেষ প্ৰভাৱ পেলাব নোৱাৰিব, বিভিন্ন দিশত আপোনাৰ সফলতা থাকিব। আকস্মিকভাৱে কোনো ধৰ্মীয় উৎসৱত আপুনি অংশগ্ৰহণ কৰিব লগা হ'ব পাৰে। শিক্ষাৰ্থীৰ পৰিৱেশ গতানুগতিক, শিক্ষা ক্ষেত্ৰৰ কোনো সংবাদৰ বাবে আপোনাৰ আজি উদ্বিগ্নতা সামান্য বঢ়াৰ যোগো আছে। বন্ধুক দিয়া প্ৰতিশ্ৰুতি ৰক্ষাত অসমৰ্থতাই মনত আপোনাৰ সামান্য দুখ দিলেও বন্ধুৰ লগত আপোনাৰ সদ্ভাৱ হ্ৰাস নহয়, দিনটো আজি বেয়া বুলিব নোৱাৰি। প্ৰেমৰ ক্ষেত্ৰত প্ৰিয় ব্যক্তিৰ কোনো প্ৰকাৰৰ আচৰণে আপোনাৰ মনত যাতে দুশ্চিন্তা নবঢ়ায় তাৰ বাবে আপোনাৰ দৃঢ়তা বৃদ্ধি কৰা উচিত। বন্ধুৰ ওচৰত আপোনাৰ স্থান আৰু মানৰ পৰিৱৰ্তন নহ'লেও অভাৱত হ'ব পৰা বিবাদ আদিয়ে আপোনাক মনোকষ্ট দিব পাৰে। গৃহত আজি কোনো ধৰ্মীয় কৰ্মৰ প্ৰতি আপোনাৰ আগ্ৰহ বাঢ়িব, য'ত ব্যস্ততা আৰু অৰ্থ ব্যয়ৰ যোগো আছে। সন্তানৰ সৌভাগ্যৰ সংবাদে গৃহসুখ বৃদ্ধি কৰিব, কিন্তু তেওঁলোকৰ বাবেও ব্যয় বৃদ্ধিৰ যোগ। অৰ্থপ্ৰাপ্তিত সুখ থাকিব আৰু কোনো সম্পদ ক্ৰয় আঁচনি তৈয়াৰ কৰিও গৃহসুখ বৃদ্ধিত আপুনি আজি অৰিহণা যোগাব পাৰিব। আপোনাৰ আজি মুগা ৰং আৰু 8 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। কন্যা ৰাশি, বিভিন্ন প্ৰকাৰৰ বাধা তথা অকস্মাত পোৱা কোনো জ্যেষ্ঠজনৰ স্বাস্থ্যৰ সংবাদে আজি আপোনাৰ কৰ্ম পৰিৱৰ্তন কৰিব পাৰে। কিন্তু সামাজিক বা ৰাজনৈতিক পৰিৱেশত একাধিক কৰ্মত আপোনাৰ ব্যস্ততা বাঢ়িব। যিকোনো ক্ষেত্ৰতে সতীৰ্থ কৰ্মীৰ সহযোগীও আপোনাক উপকৃত কৰিব। আপোনাৰ কোনো আঁচনিৰ সফল ৰূপায়ণত পৰিৱেশত আপোনাৰ সুনামো বাঢ়িব। শিক্ষাৰ্থীৰ স্বাস্থ্যত পৰিৱেশিক ৰোগৰ অশান্তিৰ বাবে শিক্ষাৰ ক্ষেত্ৰতো যাতে অশুভ প্ৰভাৱ নপৰে তাৰ বাবে যত্নৰ আৱশ্যক। শিক্ষাৰ পৰিৱেশ নিম্নমানৰ হ'লেও আপোনাৰ স্থান আৰু মানৰ পৰিৱৰ্তন নহয়, বন্ধুৰ সংগত আপুনি আজি সুখী হ'ব পাৰিব। প্ৰেমত প্ৰিয় ব্যক্তিৰ সংগ প্ৰাপ্ত হ'ব, যদিও পৰিৱেশ গতানুগতিক হ'ব। বন্ধুৰ কোনো প্ৰকাৰৰ আচৰণত আপোনাৰ মনত অসন্তোষ হ'লেও বাদ বিবাদ আদিৰ পৰা যত্ন সহকাৰে বিৰত থকা উচিত। আজি ধৈৰ্য আৰু সংযম আপুনি বঢ়াব লাগিব। গৃহত পুত্ৰকন্যাৰ স্বাস্থ্য আদি নানা কাৰণত আপোনাৰ অৰ্থ ব্যয় হোৱাৰ আশংকা আছে। গৃহপালিত প্ৰাণীৰ স্বাস্থ্যৰ প্ৰতিও আপোনাৰ আজি অধিক মনোযোগৰ প্ৰয়োজন। আৰ্থিক ক্ষেত্ৰত কোনো বন্ধুৰ বিশ্বাসভংগয়ো শ্ৰেষ্ঠ বন্ধু বিচ্ছেদৰ আশংকা দেখা যায়। অভাৱত ভ্ৰমণত ধন ক্ষয়ৰ পৰাও সতৰ্কতা গ্ৰহণ কৰক। আপোনাৰ আজি বগা ৰং আৰু 6 সংখ্যা অধিক শুভ থাকিব আৰু মুগা ৰং আৰু 5 সংখ্যা অধিক অশুভ হ'ব। তুলা ৰাশি,
বিভিন্ন প্ৰকাৰৰ পীড়া বৃদ্ধি আৰু বাধাৰ বাবে কৰ্মক্ষেত্ৰত আজি আপোনাৰ শাৰীৰিক পৰিশ্ৰমৰ লগতে মানসিক পৰিশ্ৰমৰ যোগো দেখা যায়। স্বাস্থ্যজনিত কাৰণ আৰু দূৰভ্ৰমণৰ বাবেও আজি আপোনাৰ কৰ্ম পৰিৱৰ্তন হ'ব পাৰে। সামাজিক ক্ষেত্ৰতো কোনো ব্যক্তিৰ বিশ্বাসভংগই আপোনাক সামান্য মানসিক কষ্ট দিয়াৰ যোগ আছে, কিন্তু অৰ্থপ্ৰাপ্তিত আপোনাৰ আশা পূৰণ হ'ব। শিক্ষাৰ পৰিৱেশ স্বাভাৱিক, শিক্ষা গ্ৰহণৰ প্ৰতি আপোনাৰ উৎসাহ থাকিব যদিও আপোনাৰ স্বাস্থ্য নিম্নমানৰ। প্ৰতিযোগিতা আদিত কৃতকাৰ্যতা অব্যাহত ৰাখিব পাৰিব, কিন্তু বাঞ্ছিত স্থান প্ৰাপ্তিৰ বাবে আপোনাৰ অধিক যত্নৰ প্ৰয়োজন। প্ৰেমত প্ৰিয় ব্যক্তিৰ কোনো প্ৰকাৰৰ আচৰণে আপোনাৰ মনত অবাবত যাতে বিৰূপ প্ৰভাৱ নেপেলায় বা আপোনাক দুশ্চিন্তাগ্ৰস্ত নকৰে তাৰ বাবে আপোনাৰ আজি মনোবল বৃদ্ধি কৰা উচিত। সাময়িক বিচ্ছেদৰ দুশ্চিন্তা থাকিলেও আপোনাৰ সকলো শুভভাৱ অটুট থাকিব। যিকোনো ক্ষেত্ৰতে আজি আপুনি দুষ্ট ব্যক্তিৰ পৰামৰ্শ অগ্ৰাহ্য কৰক। গৃহত আজি কোনো ধৰ্মীয় কৰ্মৰ প্ৰতি আপোনাৰ আগ্ৰহ বাঢ়িব, য'ত অৰ্থ ব্যয় কৰিও আপুনি আনন্দিত হ'ব, কিন্তু কোনো সামগ্ৰী ক্ৰয়ৰ ক্ষেত্ৰত যাতে আপোনাৰ ধনৰ অপব্যয় নহয় তাৰ প্ৰতি দৃষ্টি ৰাখক। আত্মীয়ৰ পুণ্যকৰ্মত অংশগ্ৰহণৰ বাবে আজি আপুনি ভ্ৰমণৰ আঁচনি ল'ব পাৰে। আপোনাৰ আজি হালধীয়া ৰং আৰু 8 সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। বৃশ্চিক ৰাশি, কৰ্মৰ পৰিৱেশ আপোনাৰ অনুকূলে থাকিব। যিকোনো ক্ষেত্ৰতে সতীৰ্থকৰ্মী সহযোগ লাভ কৰিও সুখী হ'ব পাৰিব। সামাজিক বা ৰাজনৈতিক ক্ষেত্ৰতো আপোনাৰ কোনো নতুন আঁচনিৰ সফল ৰূপায়ণত উচ্চ স্থান আৰু ক্ষমতা বাঢ়িব। সকলো দিশতে আপোনাৰ বিজয় অব্যাহত থকাৰ লগতে সচেষ্ট হ'লে আজি কোনো গোপন শত্ৰুৰ পৰিচয় আপুনি জানিব পাৰিও সুখী হ'ব পাৰিব। শিক্ষাৰ্থীয়ে শিক্ষাত অগ্ৰগতি অব্যাহত ৰখাৰ লগতে সৎবন্ধুৰ সংগত সময় অতিবাহিত কৰিও সুখী হ'ব পাৰিব। পৰীক্ষা আদিত বাঞ্ছিত স্থান লাভ কৰিও আপুনি আনন্দিত হ'ব, কিন্তু আজি অকস্মাত কোনো প্ৰাণীৰ আঘাতত যাতে আপোনাৰ ধন ক্ষয় নহয় তাৰ বাবেও আপোনাৰ অধিক সতৰ্কতাৰ প্ৰয়োজন। প্ৰেমত আপোনাৰ সকলো শুভভাৱ অটুট থাকিব, যদিও প্ৰিয় ব্যক্তিৰ বক্তব্য বা কোনো প্ৰকাৰৰ আচৰণত অবাবত আপোনাৰ মনত দুশ্চিন্তাৰ ৰূপ। বন্ধুৰ আগমনৰ সংবাদত সুখী হোৱাৰ লগতে আপোনাৰ উদ্বিগ্নতা সামান্য বাঢ়িব পাৰে। কোনো উৎসৱত অংশগ্ৰহণ কৰি আজি আপুনি আনন্দিত হ'ব পাৰিব। গৃহত সন্তানৰ কোনো সমস্যা সমাধানৰ বাবে আজি আপোনাৰ ব্যয় বৃদ্ধি পাব। কোনো উৎসৰ পৰা প্ৰাপ্য ধনৰ আদায় পাব আৰু কোনো বিশেষ সম্পদ ক্ৰয় আঁচনি আজি আপুনি প্ৰস্তুত কৰি গৃহ সুখ বৃদ্ধিত সুখী হ'ব পাৰিব। গৃহত কোনো ধৰ্মীয় কৰ্ম আয়োজনৰ প্ৰতিও আজি আপোনাৰ আগ্ৰহ বৃদ্ধি হোৱা দেখা যায়। আপোনাৰ আজি মুগা ৰং আৰু 6 সংখ্যা অধিক শুভ থাকিব আৰু গোলপীয়া ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। ধনুৰাশি, কৰ্মক্ষেত্ৰত সফলতাৰ বাবে আজি আপুনি অধিক শাৰীৰিক আৰু মানসিক পৰিশ্ৰম কৰিব লগা হ'ব পাৰে। স্বাস্থ্যজনিত বাধা আৰু কোনো সমস্যা সমাধানত হোৱা বিফলতায়ো আপোনাক অধিক মানসিক পৰিশ্ৰম কৰাব পাৰে। সামাজিক ক্ষেত্ৰতো কোনো বন্ধুৰ বিশ্বাসভংগই আপোনাক হতাশ কৰাৰ আশংকা দেখা যায়। শিক্ষাৰ্থীয়ে সকলো দিশতে উন্নতি অব্যাহত ৰাখিব পাৰিব। শিক্ষাৰ প্ৰতি আপোনাৰ আগ্ৰহ আৰু উৎসাহো বাঢ়িব, কিন্তু দুষ্ট বন্ধুৰ সংগত আজি যাতে আপোনাৰ ধনৰ অপব্যয় নহয় তালৈ লক্ষ্য ৰখা আৱশ্যক। যান বাহনত ভ্ৰমণতো স্বাস্থ্যৰ প্ৰতি আপোনাৰ লক্ষ্য ৰখা উচিত। প্ৰেমৰ ক্ষেত্ৰত সংযোগ আদিত আনন্দ অব্যাহত থাকিব, কিন্তু আপোনাৰ স্বাস্থ্যজনিত কাৰণত সংগপ্ৰাপ্তিত বাধাৰ যোগ। স্বজনৰ বিৰোধিতায়ো আপোনাক মানসিক কষ্ট দিয়াৰ আশংকা দেখা যায়। বাঞ্ছিত দিনটোৰ বাবে আপুনি সামান্য অপেক্ষা কৰিব লাগিব। গৃহত কোনো উৎসৰ পৰা অৰ্থপ্ৰাপ্তিৰ যোগ আছে, কিন্তু আপোনাৰ সমস্যা সমাধানত ইয়াক যথেষ্ট নেদেখি। তাৰোপৰি আজি গৃহত বিভিন্ন কাৰণত আপুনি অধিক ধন ব্যয় কৰিব লগাও হ'ব পাৰে। ব্যৱসায়তো পৰিশ্ৰম অনুসাৰে শুভফল লাভত বাধাৰ যোগ। আজি আপুনি চোৰ আদি অসৎ ব্যক্তিৰ পৰাও অধিক সাৱধানতা লোৱা আৱশ্যক হ'ব। আপোনাৰ আজি নীলা ৰং আৰু 4 সংখ্যা অধিক শুভ থাকিব আৰু কফি ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। মকৰ ৰাশি, স্বাস্থ্যত পুৰণা বিষ বেদনা গেছ আদিৰ অশান্তিত কৰ্মক্ষেত্ৰত যাতে আপোনাৰ মনোবল হ্ৰাস নহয় তাৰ প্ৰতি লক্ষ্য ৰাখক। আজি যিকোনো প্ৰকাৰৰ আঘাতে যাতে আপোনাৰ কৰ্ম নষ্ট নকৰে তাৰ প্ৰতিও আপুনি সতৰ্ক হ'ব লাগিব। যদিও কৰ্মৰ পৰিৱেশ আপোনাৰ অনুকূলেই থাকিব, সামাজিক তথা ৰাজনৈতিক ক্ষেত্ৰত কোনো জ্যেষ্ঠ ব্যক্তিৰ পৰা আজি আপুনি সন্মানিত হোৱাৰ যোগ আছে।
শিক্ষার্থী ও স্বাস্থ্যজনিত কারণত আজি শিক্ষার পরিবেশ যাতে অবনমিত নহয় তার বাবে যত্ন আবশ্যক, কিন্তু পরিবেশ আপনার অনুকূলে থাকিব আর আপনার স্থান আর মানুষ অটুট থাকিব। প্রেমত আনন্দ অব্যাহত থাকিব, প্রিয় ব্যক্তির সঙ্গত সময় অতিবাহিত করে সুখী হব পাৰিব। কিন্তু কোনো কারণত স্বজনের বিরোধিতাইহে আপনার মানসিক অশান্তির কারণ হব পাৰে। আজি পরিবেশত আপনার অর্থচিন্তা বঢ়ার যোগও দেখা যায়। গৃহ পরিবেশ আনন্দর, সন্তানের সৌভাগ্য আর উন্নতির সংবাদে আপনার আনন্দ দিব, কিন্তু সন্তানের স্বাস্থ্যের প্রতি আপনার আজি সামান্য চিন্তাও থাকিব। কোনো মাঙ্গলিক কর্মত অংশগ্রহণ করে আজি আপনি সুখী হব পাৰিব। আজি আপনার ধনপ্রাপ্তির যোগও আছে। আজি বাহন আদির সমস্যা সমাধান করেও আপনি আনন্দিত হব পাৰিব, দিনটি উন্নত। আপনার আজি হালধিয়া রং আর দুই সংখ্যা অধিক শুভ থাকিব আর কফি রং আর পাঁচ সংখ্যা অধিক অশুভ হব। কুম্ভ রাশি, কর্মক্ষেত্র পরিবেশ আপনার নিয়ন্ত্রণত থাকিব, কিন্তু ইয়ার বাবে আজি আপনি বিভিন্ন প্রকার বাধা আর বিভিন্ন প্রকার পীড়া অতিক্রম করবলগা হব পারে। ফলত আজি আপনার মানসিক আর শারীরিক পরিশ্রম বাড়ব। স্বাস্থ্যতো পরিবেশিক রোগের সামান্য অশান্তি অনুভবে মানসিকভাবে আপনার পীড়িত করব পারে। শিক্ষার ক্ষেত্রে আপনার উন্নতি অব্যাহত থাকিব, যিকোনো ক্ষেত্রতে মানচিত কৃতজ্ঞতাই আপনার আনন্দ দিব। আজি বস্ত্র অলংকার আদি প্রাপ্তিটো আপনার আশা পূরণের যোগ আছে। সৎবন্ধুর সঙ্গত সময় অতিবাহিত করে সুখী হব পাৰিব। প্রেমর পরিবেশ ভাল বুলি কব পাৰি, সঙ্গ আর সংযোগ আদিত আনন্দ অব্যাহত থাকিব। যদিও ইয়ার বাবে আজি আপনি অধিক ধৈর্য আর অপেক্ষা করবলগাও হব পাৰে। প্রিয় ব্যক্তির সৌভাগ্যর সংবাদে আপনার আনন্দ দিব। গৃহত সন্তানের পীড়া বৃদ্ধিত আপনার আজি ব্যয় বৃদ্ধির যোগ, কিন্তু সন্তানের উন্নতিত সুখও থাকিব। কোনো মাঙ্গলিক কর্মত অংশগ্রহণ করেও আপনি আজি সুখী হব পাৰিব। আপনার পত্নী বা পতির কর্মক্ষেত্রের শুভ সংবাদেও আজি পারিবারিক সুখ বৃদ্ধি করব। আপনার আজি কমলা রং আর দুই সংখ্যা অধিক শুভ থাকিব আর মুগা রং আর আট সংখ্যা অধিক অশুভ হব। মীন রাশি, কর্মক্ষেত্রত সকল দিকতে আপনি নিয়ন্ত্রণ রাখিব পাৰিব। যদিও ইয়ার বাবে আজি আপনি বিভিন্ন প্রকার বাধা অতিক্রম করবলগা হব পাৰে। আপনার স্বাস্থ্যজনিত কারণতো পরিবেশত মানসিক কষ্টর আশঙ্কা দেখা যায়। সামাজিক ক্ষেত্রত কোনো সংযোগের বাবে আপনার আজি উদ্বেগ বৃদ্ধি পাব। জ্যেষ্ঠ ব্যক্তির পরাও নানা পীড়া বৃদ্ধির আশঙ্কা দেখা যায়। শিক্ষার পরিবেশ ভাল বুলিয়ে কব পাৰি, পরীক্ষা আদিত আপনার কৃতকার্যতা লাভ হব, কিন্তু বাঞ্ছিত স্থান প্রাপ্তির বাবে আপনার অধিক যত্নের প্রয়োজন আছে। কোনো বিশেষ ক্ষেত্রের সামান্য বিফলতাই আপনার অসন্তোষ বড়োয়ার আশঙ্কাও আজি দেখা যায়। প্রিয় ব্যক্তির সৌভাগ্য লাভের সংবাদে প্রেমর পরিবেশত আনন্দ বৃদ্ধি করব, বন্ধুর সঙ্গত সুখ থাকিব, কিন্তু আত্মীয় পীড়া আর বাধাই আপনার সামান্য মানসিক অশান্তি দিয়ার যোগও দেখা যায়। হলেও পরিবেশত আপনার সকল শুভভাব অটুট থাকিব। গৃহত বিভিন্ন কর্মত আপনার ব্যস্ততা বৃদ্ধি পাব, কর্ম পরিবর্তনতো সুখ থাকিব। কোনো উৎসর পৰা অবাঞ্ছিতভাবে আপনার আজি অর্থপ্রাপ্তি যোগও আছে। ভ্রমণ আদিত আকস্মিকভাবে যাতে বাহন আদির কোনো সমস্যা উদ্ভব নহয় তার প্রতি লক্ষ্য রাখক। গৃহত আজি চোর আর জুইর পরাও আপনি অধিক সাবধানতা লোব লাগিব। আপনার আজি মুগা রং আর এক সংখ্যা অধিক শুভ থাকিব আর ক্রিম রং আর ন সংখ্যা অধিক অশুভ হব। শেষত আপনাকে অনুরোধ করো যে আমার নবগ্রহ অ্যাস্ট্রোলজিক্যাল সেন্টার চ্যানেলটি সাবস্ক্রাইব করে রাখক আর নোটিফিকেশন বেলটি টিপি অল বুটামটি সিলেক্ট করে রাখক। লগতে আমার সকল সাবস্ক্রাইবারক অনুরোধ করো যে নোটিফিকেশন বেলটি চেক করে পুনের অল বুটামটি টিপি রাখে, তেতিয়া আমার প্রতিদিনের ভিডিও সমূহ আপনার সহজতে আর সর্বপ্রথমে উপলব্ধ হব। আর ভিডিওটি চাই লাইক আর কমেন্ট করব, তেতিয়া পরবর্তী রাশিফল সমূহ ইয়াতকৈ উন্নত পর্যায়ে দিবলৈ আমি উৎসাহিত হম। লগতে ভিডিওটো আপনার আত্মীয় স্বজন আর বন্ধুবর্গর মাজত শেয়ার করে তেওঁলোকৰ দিনটো সর্বাঙ্গ সুন্দর করে গড়ি উঠাত সহযোগ করক। আপনার আজি দিনটো সুস্থির সুন্দর আর সর্বতোপ্রকারে মঙ্গলময় হওয়ার কামনা করল। আজিলৈ বারোটা রাশির দিনদশা সমূহের বিবরণ অন্ত করে অহাকালিলৈ আপনার পুনের লগ পার প্রতিশ্রুতি বিদায় লৈছো। ধন্যবাদ।